নমস্কাৰ, কৃষ্ণকান্ত সন্দিকৈ ৰাজ্যিক মুক্ত বিশ্ববিদ্যালয়লৈ আপোনালোকক স্বাগতম জনাইছোঁ। আমি আজি এটি বিষয় সম্পৰ্কে আলোচনা কৰিবলৈ বিচাৰিছোঁ আৰু সেই বিষয়টো সম্পৰ্কে আমি কোৱাৰ আগতে অকণমান মই ক'ব বিচাৰিছোঁ যে ভাৰতবৰ্ষত আমাৰ সংবাদ পত্ৰ যেতিয়া প্ৰথম আৰম্ভ হয় তেতিয়া ইতিমধ্যেই আমাৰ ইংলেণ্ডত বহুত সংবাদ পত্ৰ আৰম্ভ হৈ গৈছিলে আৰু সংবাদ পত্ৰৰ এটা ধাৰা ইতিমধ্যে সৃষ্টি হৈছিলে। ভাৰতবৰ্ষত যেনেকৈ সংবাদ পত্ৰ আৰম্ভ হৈছিলে, জেমছ আগষ্টাছ হিকি তেখেতে এখন বাতৰি কাগজ উলিয়াম বুলি তেওঁ এখন কাকত উলিওৱা নাছিল। তেখেত মূলতঃ এজন একেধাৰে এজন চিকিৎসক আছিলে, তেওঁ এজন ব্যৱসায়ী আছিলে, বা তেওঁ বহুত তেওঁ এটৰ্নিৰ অফিচতো কাম কৰিছিলে। গতিকে তেওঁ ভাৰতলৈ আহিছিলে, তেওঁ তেখেত এজন আইৰিছ মানুহ আছিলে আৰু ভাৰতলৈ আহিছিলে মূল তেওঁ আচলতে ব্যৱসায় কৰি কিছু বেছি টকা উপাৰ্জন কৰি লৈ যাবৰ কাৰণে। কিছুদিন ইয়াত থকাৰ পিছত তেওঁ যেতিয়া 1770ৰ দশকত যেতিয়া আহিছিলে ভাৰতলৈ, তেতিয়া অহাৰ পিছত তেওঁ এখন জাহাজ কিনিছিলে প্ৰথমতে। সেই জাহাজখন মালবাহী মাল কঢ়িওৱাৰ কাৰণে এখন জাহাজ কিনিছিলে আৰু জাহাজখন এটা সময়ত সাগৰৰ মাজত ধ্বংস হোৱা নাছিলে, ক্ষতিগ্ৰস্ত হোৱাৰ কাৰণে তেওঁৰ বহুত মাল তাৰ পৰা পৰি গৈছিলে সাগৰত আৰু সেইকাৰণে তেওঁ বহুত টকা ভৰিব লগা হৈছিলে। সেইখিনি টকা ভৰিব নোৱাৰি তেওঁ তেতিয়া তেওঁক জেল হাজোতলৈ পঠায় আৰু হাজোতত থকাৰ সময়তে তেওঁ চিন্তা কৰিলে যে খুব কম টকাৰে কি ব্যৱসায় আৰম্ভ কৰিব পৰা যায়। তেতিয়া তেওঁ এটা প্ৰিণ্টিং প্ৰেছ আৰম্ভ কৰিছিলে আৰু সেই প্ৰিণ্টিং প্ৰেছটো তেওঁ জেলত থকাৰ সময়তে তাৰ নক্সা আঁকি কেনেকৈ প্ৰেছ এটা বনাব সেই গোটেই কামখিনি কৰিছিলে আৰু ওলাই আহি 1778 চনমানত তেওঁ প্ৰথম এটা প্ৰিণ্টিং প্ৰেছ আৰম্ভ কৰে আৰু তেওঁ চৰকাৰৰ সেইটো সময়ৰ ইষ্ট ইণ্ডিয়া কোম্পানী আৰু বিশেষকৈ ব্ৰিটিছ তেতিয়া ৱাৰেন হেষ্টিংছ গভৰ্ণৰ জেনেৰেল আছিলে আৰু তেখেতৰ পৰা বহুত কাম তেওঁ পাইছিলে। কিন্তু এটা সময়ত তেওঁৰ প্ৰেছৰ কাম ইমান বাঢ়ি যোৱাৰ ফলত প্ৰতিদ্বন্দ্বী আহিল আৰু নতুন প্ৰেছৰ কাম আৰম্ভ হ'ল আৰু হোৱাৰ ফলত তেওঁৰ সকলোবিলাক কাম বন্ধ কৰি দিয়ে আৰু বিশেষকৈ তেওঁ এটা আৰ্মীৰ কাম, সেনাৰ এটা কাম বহুত টকাৰ, প্ৰায় সেইটো সময়ত 37,000মান টকাৰ এটা কাম কৰি তেওঁ সেই পইচাটো ঘূৰাই নাপালে আৰু সেই ক্ষোভতেই তেওঁ আচলতে একদম সঁচা কথা ক'বলৈ গ'লে বাতৰি কাগজ আৰম্ভ কৰিছিলে। ঠিক বাতৰি কাগজ বা সংবাদ পত্ৰ বা সাংবাদিকতাৰ ইতিহাস ভাৰতবৰ্ষত ঠিক তেনেধৰণেই আৰম্ভ হৈছিল বুলি আমি ক'ব পাৰোঁ। আৰু 1780চনৰ 30 জানুৱাৰীত প্ৰথম তেওঁ বেংগল গেজেট বা কেলকাতা জেনেৰেল এডভাৰটাইজাৰ এইখন প্ৰকাশ কৰে। ঠিক তাৰ 1780চনৰ পিছত আমি আগৰ এটা আলোচনাত আমি পাতিছিলোঁ যে লাহে লাহে আমাৰ অসমতো সংবাদ পত্ৰৰ এটা ধাৰা আৰম্ভ হয় আৰু সেইটো বিশেষকৈ আমেৰিকান বেপ্টিষ্ট মিছনেৰীসকলে আৰম্ভ কৰে। 1846 চনত আমাৰ ঠিক ভাৰতৰ স্বাধীনতাৰ 101 বছৰৰ পূৰ্বে আমাৰ অসমত প্ৰথমখন সংবাদ পত্ৰ অৰুণোদয় প্ৰকাশ হয়। আমি আজিৰ আমাৰ আলোচনাত মূলতঃ আমি অৰুণোদয় সম্পৰ্কে আমি কিছু কথা আলোচনা কৰিবলৈ লৈছোঁ, যিটো আমি ইতিমধ্যে আগৰ এটা আলোচনাত আমি কৈছিলোঁ যে অৰুণোদয় সম্পৰ্কে আলোচনা কৰাৰ বহুত হল আছে। আমি আজিৰ এই আলোচনাত অৰুণোদয় সম্পৰ্কে আমাক জনাবৰ কাৰণে, আমাৰ শিক্ষাৰ্থীসকলক জনাবৰ কাৰণে অসমৰ এগৰাকী বিশিষ্ট শিক্ষাবিদ, সাংবাদিক, স্তম্ভলেখক আৰু বি বৰুৱা মহাবিদ্যালয়ৰ প্ৰাক্তন অধ্যক্ষ আমি ডক্টৰ সুনীল পৱন বৰুৱা ছাৰক আমাৰ ষ্টুডিঅ'ৰ মজিয়ালৈ আমন্ত্ৰণ কৰি আনিছোঁ। ছাৰ নমস্কাৰ। অকণমান ছাৰ আগতীয়াকৈ মই কৈ ল'লোঁ এইকাৰণে যাতে আমাৰ শিক্ষাৰ্থীসকলৰো এটা সুবিধা হয় যে কেনেকৈ আমি সংবাদ পত্ৰ আমাৰ ভাৰতত আৰম্ভ হৈছিল। এতিয়া আমি অৰুণোদয় সম্পৰ্কে আমি যেতিয়া আলোচনা কৰিবলৈ যাওঁ তেতিয়া বহুত কথা আহিলে যে আমি ইতিমধ্যে এটা আলোচনাত আমি কিছু কথা আলোচনা কৰিছিলোঁ যদিও অৰুণোদয়ত তেওঁলোকে লিখিছিলে যে মান্থলি মেগাজিন ডিভটেড টু ৰিলিজিয়ন, ছায়েন্স এণ্ড জেনেৰেল ইণ্টেলিজেন্স। তাৰ পৰা হয়তো আমাৰ এইমছ এণ্ড অবজেক্টিভৰ কথাটো অকণমান ওলাই পৰে যে তেওঁলোকে অৰুণোদয় কি কাৰণে আৰম্ভ কৰিছিলে। এতিয়া ছাৰ মই প্ৰথমতে আমি এইমছ এণ্ড অবজেক্টিভলৈ যোৱাৰ আগতে মই আপোনাক এটা কথা সুধিবলৈ বিচাৰোঁ যে আমেৰিকান বেপ্টিষ্ট মিছনেৰীসকল কেতিয়া আমাৰ অসমলৈ আহিলে, কেনেকৈ আহিলে, কি কাৰণে আহিলে, সেই বিষয়ে যদি আমি অকণমান জনাই ল'ব পাৰোঁ। আমি এই সন্দৰ্ভত যি আলোচনা কৰিছিলোঁ তাত ইয়াৰ এটা আভাস আমি দিছিলোঁ যে এটা কথা আমি সকলোৱে জানো যে ভাৰতত ইংৰাজসকলৰ ৰাজনৈতিক অধিকাৰ বিস্তাৰ হৈছিল বংগদেশৰ পৰা। তে বংগদেশত প্ৰথম এই 1800শতিকাৰ মাজভাগত
বংগদেশত ৰাজনৈতিক অধিকাৰ সাব্যস্ত কৰিলে। আৰু তাৰ লগে লগে বহুদিন ধৰি প্ৰায় 1912 চনলৈকে ব্ৰিটিছ ভাৰতৰ ৰাজনৈতিক আৰু সাংস্কৃতিক কেন্দ্ৰ আছিল কলিকতা চহৰ। এই কলিকতা চহৰ আছিল 1912 চনলৈকে ভাৰতৰ ব্ৰিটিছ ভাৰতৰ ৰাজধানী। হয়, এটা কথা ঠিক, কেৱল ৰাজনৈতিক উত্থান পতনেই নহয়, যে ভাৰতীয় যিটো নৱজাগৰণ বুলি আমি কওঁ, সেই ভাৰতীয় নৱজাগৰণৰ ভেটি স্থাপন হৈছিল এই কলিকতাতে, বংগদেশত। হয়, বিভিন্ন ক্ষেত্ৰত ইংৰাজসকলৰ সংস্পৰ্শত আহি, পশ্চিমীয়া সভ্যতাৰ সংস্পৰ্শত আহি ভাৰতীয়সকলৰ মাজত যিটো পুনৰ জাগৰণৰ আন্দোলন আৰম্ভ হৈছিল, সেইটো কলিকতাৰ মাধ্যমত আৰম্ভ হৈ লাহে লাহে আন আন ৰাজ্যলৈ বিয়পি পৰিছিল। ঠিক তেনেধৰণে সংবাদ পত্ৰ বা বাতৰি কাকত, সেয়াও আৰম্ভ হৈছিল বংগদেশত। ইতিমধ্যে জেমছ আগষ্ট হিকিৰ কথা কোৱা হৈছে। এটা কথা আমি স্পষ্ট হোৱাত ভাল, যে মাৰ্গাৰেট বাৰ্ণ্ছ নামৰ এগৰাকী বিশেষজ্ঞ, ভাৰতীয় সংবাদ পত্ৰৰ বিশেষজ্ঞ, তেখেতে এটা বৰ ভাল কথা কৈ গৈছে, যে আচলতে ভাৰতত সংবাদ পত্ৰ উলিয়াইছিল সেইসকলে যিসকলে ইষ্ট ইণ্ডিয়া কোম্পানীৰ কাম কাজৰ লগত সন্তুষ্ট নাছিল। হয়, কোম্পানীৰ কাম কাজত অসন্তুষ্টসকলেই ভাৰতবৰ্ষত সংবাদ পত্ৰ আৰম্ভ কৰিছিল। গতিকে আৰম্ভণিৰ পৰা এটা প্ৰতিষ্ঠান বিৰোধী, যিটো আমি এণ্টি এষ্টাব্লিছমেণ্ট বুলি কওঁ, হয়, এই প্ৰতিষ্ঠান বিৰোধী এটা আভাস আমি দেখিবলৈ পাওঁ। কিন্তু এই প্ৰতিষ্ঠান বিৰোধী আভাসটো যদিও আছে জেমছ আগষ্ট হিকিৰ বেংগল গেজেটত যদিও আছে, পৰৱৰ্তী কিন্তু কোম্পানীৰ পৃষ্ঠপোষকতাটো কাগজ ওলাইছিল, ইণ্ডিয়া গেজেট ওলাইছিল, ওলাইছিলে, কিন্তু সেইবিলাকৰ আকৌ ভূমিকাটো বেলেগ আছিল। বেলেগ আছিল, আৰু বিশেষকৈ যেতিয়া ভাৰতীয় ভাষাত কাকত ওলাল, সেইটো আকৌ বংগদেশতে ওলাইছিল, হয়, সমাচাৰ চন্দ্ৰিকা, সেইটো মিছনাৰীৰ কাষত। তাৰ আগতে আৰু এখন 1818-ত কয়, কিন্তু 1816-ত এখন বেংগল গেজেট, আৰু এখন বঙালী কাকত ওলোৱা বুলি কয়, কিন্তু সেইখন লৈ পেলাই অকণমান বিতৰ্ক আছিল। যিয়ে নহওক, এই ভাৰতীয় ভাষাত সংবাদ পত্ৰ ওলোৱাৰ আগলৈকে যে মুষ্টিমেয় মানুহে তেতিয়া ইংৰাজীৰ লগত চৰ্চা কৰিছিল, গতিকে ইংৰাজী ভাষাৰ যিটো সংবাদ মাধ্যম বা যিটো সাংবাদিকতা, সেইটো এটা অতি সীমিত পৰিসৰৰ মাজত আবদ্ধ আছিল। কিন্তু বাস্তৱিকতে আমি তেতিয়াহে ক'ম ভাৰতত সংবাদ পত্ৰৰ কথা, যেতিয়া বিভিন্ন আঞ্চলিক ভাষাত ইয়াৰ বিকাশ ঘটিছিল। সেইফালৰ পৰা চাবলৈ গ'লে আমাৰ অসমত, তাৰমানে ভাৰতবৰ্ষত সংবাদ পত্ৰ জন্ম হোৱাৰ প্ৰায় 6টা দশক অতিক্ৰম কৰাৰ পিছত অসমত সংবাদ পত্ৰ আৰম্ভ হৈছে। তাৰ আগৰ চোৱা সংবাদ পত্ৰৰ লগত কোনো সম্বন্ধ নাছিল নেকি? আছিল, যে বংগদেশত যিবোৰ প্ৰকাশিত হৈছিল সংবাদ পত্ৰ বাংলা ভাষাত বা 2 এখন ইংৰাজী ভাষাত, সেইবিলাক অসমলৈ আহিছিল, আৰু তাৰ যোগেদি আমাৰ যিসকল সমাজৰ উচ্চ শিক্ষিত, যিসকল সমাজৰ উচ্চ শ্ৰেণীৰ লোক, মই নিম্নসকলৰ কথা কোৱা নাই, সেইসকলৰ মাজত এটা জনমত গঢ়ি উঠিছিল এই বাতৰি কাকতৰ যোগেৰে। মই ইতিমধ্যে কৈছোঁ, 6টা দশক অতিক্ৰম কৰাৰ পিছত আৰম্ভ হ'ল প্ৰথম কাকত অৰুণোদয় 1846। কিন্তু এই অৰুণোদয় কাকতখনৰ জন্মৰ পটভূমি নাজানিলে ইয়াৰ উদ্দেশ্য আৰু কাকতখনৰ লগত আমাৰ অসমৰ কি এটা আত্মিক সম্পৰ্ক, সেই কথাটো আমি ঠিক বুজিব নোৱাৰিম। হয়, এটা কথা আমি আলোচনা কৰিছোঁ, যে আচলতে বাস্তৱিকতে যেতিয়া ইংৰাজ ইষ্ট ইণ্ডিয়া কোম্পানীয়ে ভাৰতবৰ্ষত শাসন আৰম্ভ কৰিলে, তেওঁলোকে এটা কথাত স্পষ্ট এটা নীতি লৈছিল, যে কোনো ক্ষেত্ৰত ইয়াৰ পৰম্পৰাগত ধৰ্ম, হয়, বা যিবিলাক তেওঁলোকৰ আচাৰ, যিবিলাক সাংস্কৃতিক যিবিলাক ৰীতি, সেইবিলাক কোনো ক্ষেত্ৰত তেওঁলোকে তাত হস্তক্ষেপ নকৰে, কাৰণ তেওঁলোকে বুজি পাইছিল যে তেওঁলোকে আগৰ নবাবসকলৰ উত্তৰাধিকাৰী বা ৰজাসকলৰ উত্তৰাধিকাৰী হিচাপেহে তেওঁলোকে ইয়াত শাসন কৰিব, কোনো ধৰণৰ হস্তক্ষেপ, সেইটো আছিল তেওঁলোকৰ নীতি। সেইকাৰণে খ্ৰীষ্ট ধৰ্মৰ প্ৰচাৰৰ ক্ষেত্ৰতো তেওঁলোকে উদাসীন আছিল, উদাসীন নহয়, বহু ক্ষেত্ৰত কঠোৰ আছিল। তাৰ উদাহৰণ 1793 খ্ৰীষ্টাব্দত যেতিয়া লণ্ডনৰ পৰা উইলিয়াম কেৰী আহিল
মাৰ্চমেন আহিল তেওঁৰ সহযোগী, তেওঁলোকে ভাৰতবৰ্ষত খ্ৰীষ্ট ধৰ্ম প্ৰচাৰ কৰিবলৈ আহি তেওঁলোকক কিন্তু বংগদেশত নামিবলৈ দিয়া নাছিল। হয়, তেওঁলোকে থিতাপি লৈছিল কাষৰীয়া শ্ৰীৰামপুৰ, সেই শ্ৰীৰামপুৰ তেতিয়া আছিল ওলান্দাজসকলৰ হাতত। হয়, গতিকে আমি দেখিবলৈ পালোঁ যে আৰম্ভণিতে কোম্পানীৰ ঊৰ্ধ্বতন কৰ্তৃপক্ষ খ্ৰীষ্ট ধৰ্মৰ প্ৰতি সম্পূৰ্ণ এটা কঠোৰতা অৱলম্বন কৰিছিল, কোনো ধৰণৰ পৃষ্ঠপোষকতাৰ কথা তাত নাছিল, নাছিল সহায়ৰ প্ৰশ্নই নুঠে। কিন্তু এটা কথা আমি মানি লোৱা ভাল হ'ব যে নিম্ন পৰ্যায়ত কিন্তু কোম্পানীৰ কৰ্মচাৰীসকলে গোপনে খ্ৰীষ্টীয় মিছনেৰীসকলক সহায় নকৰাকৈ থকা নাছিল। যিয়ে নহওক, 1813ৰ পৰা এটা সম্পূৰ্ণ পৰিৱৰ্তন আহিল। ছাৰ, এইখিনিতে মই সুধিছোঁ যে এই যিটো এটিটিউড তেওঁলোকৰ আছিলে, হয় মনোভাৱ আছিলে, সেইটো মূলতঃ যিহেতু তেওঁলোক ব্যৱসায় কৰিবলৈ ইয়ালৈ আহিছে, সেইকাৰণে তেওঁলোকে সেইটো নিশ্চয়, কাৰণ তেওঁলোকৰ মূল কথা হ'ল ব্যৱসায়, হয় সম্পূৰ্ণ এটা অৰ্থনৈতিক এটা তেওঁলোকৰ স্বাৰ্থ। কিন্তু ঘটনাচক্ৰত সেই সময়ত ভাৰতৰ যিটো ৰাজনৈতিক পৰিস্থিতি, সামাজিক পৰিস্থিতি, সেই পৰিস্থিতিয়ে কি হ'ল, ভাৰতবৰ্ষত এখন বিশাল সাম্ৰাজ্য প্ৰতিষ্ঠা কৰিবৰ কাৰণে তেওঁলোকৰ বাট মুকলি কৰিলে। কিন্তু এটা কথা ঠিক, ইংৰাজসকল একেবাৰে শেষত আহিছিল, প্ৰথম আহিছিল পৰ্তুগীজসকল, হয় পৰ্তুগীজ ওলান্দাজ আহিছিল, হয় তাৰপিছত ফৰাচীসকল আহিছিল, ফৰাচীসকলে বিভিন্ন ধৰণৰ আহিছিল, স্পেইনৰ গোটেইখিনি আহিছিল, কিন্তু কোনো তাত তিষ্ঠি থাকিব নোৱাৰিলে। হয় শেষ হ'ল এই তেওঁলোকৰ মাজত যিটো যুঁজ বাগৰ লাগিল, ঔপনিৱেশ শক্তিসমূহৰ মাজত যি যুঁজ বাগৰ, সেই যুঁজ বাগৰ তিষ্ঠি থাকিল কেৱল ইংৰাজ, ইংৰাজসকল, ফৰাচী শেষ মুহূৰ্তলৈকে চন্দননগৰ, চন্দননগৰ ফৰাচৰ, সেইকাৰণে এতিয়াও চন্দননগৰ সংস্কৃতি, তাৰ স্থাপত্য পণ্ডিচেৰীৰ নিচিনাকৈ এতিয়াও সেই ফৰাচীসকলৰে তাত প্ৰভাৱ দেখিবলৈ পোৱা যায়, হয় যিটো পণ্ডিচেৰীত আছে, পণ্ডিচেৰীত আছে, তেনেকৈ শ্ৰীৰামপুৰটো ওলান্দাজসকল, ডাচসকলৰ, হয় ওলান্দাজসকলে ইণ্ডোনেছিয়াত এটা বিশাল সাম্ৰাজ্য স্থাপন কৰিছিল পিছত। তো মোৰ কথা হ'ল কি, 1813ত কিন্তু তেওঁলোকৰ এতিয়া সলনি হৈ গ'ল। কেনেকুৱা ধৰণে সলনি হ'ল, যে যিখন চনত তেওঁলোকে পালে, সেই চনত পাৰ্লিমেণ্টৰ পালে, চনতত এটা কথা উল্লেখ আছে যে এতিয়াৰ পৰা যে খ্ৰীষ্ট ধৰ্মৰ প্ৰচাৰৰ বাবে অহা মিছনেৰীসকলৰ প্ৰতি কোম্পানীয়ে কি কৰিব, পৃষ্ঠপোষকতা বা তেওঁলোকক ৰক্ষণাবেক্ষণ দিব। গতিকে এইটো ভাৰতৰ বুৰঞ্জীত এটা ডাঙৰ এটা এটা টাৰ্ণিং পইণ্ট বুলি আমি ক'ব, খ্ৰীষ্ট ধৰ্ম প্ৰচাৰ। তাৰে গইনা লৈ পৰৱৰ্তী সময়ত আমি দেখিলোঁ যে চৰকাৰ, কোম্পানী বহু সময়ত এই খ্ৰীষ্টান মিছনেৰী কাম কাজৰ লগত জড়িত হৈ পৰিল। 1826 চনত খ্ৰীষ্টাব্দত, প্ৰায় ইয়াৰ 13 বছৰ পিছত, অসম আৰু ইয়াৰ সংলগ্ন অঞ্চল ইষ্ট ইণ্ডিয়া কোম্পানীৰ অধীনলৈ আহিল প্ৰথম বাৰ্মা যুদ্ধৰ পিছত। হয়, ইয়াণ্ডাবু সন্ধু বিখ্যাত হ'ল। কিন্তু তেওঁলোকে প্ৰথম অৱস্থাত অকণ সংকোচ কৰিছিল যে অসমখন কি ধৰণে শাসন কৰিব, বংগদেশৰ অধীন পাৰ্ট হিচাপে, অংশ হিচাপে কৰিব নে স্বতন্ত্ৰভাৱে কৰিব নে ইয়াৰ স্থানীয়সকলৰ সহযোগত এইটো কাম কৰিব। হয়, সেইকাৰণে তেওঁলোকে প্ৰথমে এই বিষয়ে অলপমান বিবুধিত পৰিছিল। প্ৰথম অৱস্থাত লোৱাৰ আছাম, নামনি অসমক ল'লে, উজনি অসম তেতিয়া আহোমক গতাই দিলে কৰ্তলীয়া হিচাপে, মটক ৰাজ্যও চলি আছিলে তেনেকৈ। কিন্তু পিছত পৰৱৰ্তী 1838ত কি কৰিলে, সমগ্ৰ অসম তেওঁলোকে মানে ব্ৰহ্মপুত্ৰ উপত্যকা নিজৰ অধীনত লৈ আনিলে, আৰু পৰ্যায়ক্ৰমে মটক, কছাৰী, জয়ন্তীয়া, মণিপুৰ, এইবিলাক বিভিন্ন, তাৰপিছত কাষৰীয়া পাৰ্বত্য এলেকা, এইবিলাক নিজৰ অধীনলৈ আনিলে। আৰু এসময়ত এখন ডাঙৰ অসম, বৃহৎ অসম ৰাজ্য পাতিলে, যাৰ ৰাজধানী হ'ল শ্বিলং। হয়, 1864 খ্ৰীষ্টাব্দ। এতিয়া কথা হ'ল কি, এই যে ইংৰাজসকল আহিল, ইংৰাজসকল আহিয়ে তেওঁলোকে, কিন্তু এটা কথা মই কোৱা ভাল হ'ব যে এটা কথা, অসমলৈ মিছনেৰী অহাৰ আগতে কিন্তু ইয়াত কিছু পৰিমাণে খ্ৰীষ্ট ধৰ্মৰ প্ৰচাৰৰ কাম কাজ চলিছিল। হয়, শ্ৰীৰামপুৰ মিছনৰ পৰা চলিছিল। শ্ৰীৰামপুৰ মিছনে 1813 খ্ৰীষ্টাব্দত বাইবেলখন অসমীয়ালৈ অনুবাদ কৰিবলৈ আত্মাৰাম শৰ্মা নামৰ এজন লোকৰ যোগেদি সেই কামটো কৰিছিল। হয়, আৰু সেইখনে প্ৰথম প্ৰিণ্টেড বুক, অসমীয়াত প্ৰথম ছাপা গ্ৰন্থ, গ্ৰন্থ 1813ত, অকল অসমীয়া বুলি নহয় বহুত ভাষাত কৰিছিল, কৰিছিল অসমীয়া। আৰু শ্ৰীৰামপুৰ মিছনে প্ৰথম তেওঁলোকৰ কনভাৰ্ট মানে ধৰ্মান্তৰ লোৱা এজন লোক, কৃষ্ণচন্দ্ৰ পাল নামৰ এজনক খাচী জয়ন্তীয়া পাহাৰলৈ পঠাইছিল ধৰ্ম প্ৰচাৰৰ বাবে, ব্ৰহ্মপুত্ৰ উপত্যকালৈ কিন্তু নহয়। এতিয়া ডেভিড স্কটৰ দিনত, যিজন অসমৰ প্ৰথম তেওঁ শাসক, তেওঁৰ দিনত জেমছ ৰ' নামৰ
এজন লোক আহিছিল। এইটো হ'ল 1829 খ্ৰীষ্টাব্দত। 1829 খ্ৰীষ্টাব্দত আহি তেওঁলোকে প্ৰথম অসম ভেলীত, অসম উপত্যকাত এটা গীৰ্জা স্থাপন কৰিছিল, 6জন লোকক দীক্ষিত কৰিছিল। হয়, সেইটো কোন ঠাইত কৰিছিলে? এইটো কৰিছিলে গুৱাহাটীত। গুৱাহাটীত গুৱাহাটীত প্ৰথম চাৰ্চ। হয়, গতিকে কৰিছিলে। কৰাৰ পিছত তেওঁ আৰু প্ৰথম স্কুলখনো গুৱাহাটী ছিমিনেৰী, যিখন পিছত কলেজীয়া স্কুললৈ ৰূপান্তৰিত, সেই স্কুল গুৱাহাটীত তেওঁলোকে প্ৰতিষ্ঠা কৰিছিল 1831 চনত। 31 চনত গতিকে মিছনেৰী কাম কাজ হৈছিলে, কিন্তু কিবা কাৰণত চৰকাৰ তেওঁলোকৰ ৰেডিকেল যিটো মৰা অভিযান, যিটো তেওঁলোকৰ হেৰি, সেইটোৰ লগত তেওঁলোকৰ ঠিক সন্তুষ্ট নহ'ল। গতিকে এইবাৰ স্কটৰ পৰৱৰ্তী যিজন জেনকিনছ আহিলে, কেপ্টেইন জেনকিনছ আহিলে, ফ্ৰান্সিছ জেনকিনছে এখন চিঠি দিলে কলিকতালৈ, ট্ৰেভেলিয়ান বুলি এজন বিষয়া আৰু এজন মিছনেৰী পি এছ বুলি, যে আমেৰিকান বেপ্টিষ্ট মিছনক আমি আমন্ত্ৰণ জনাব খুজিছোঁ অসমলৈ, অসমত স্কুল শিক্ষাৰ প্ৰসাৰৰ বাবে, হয়, অসমীয়া মানুহৰ বিষয়ে, অসম ব্ৰহ্মপুত্ৰ উপত্যকা আৰু সংলগ্ন অঞ্চলৰ বিষয়ে এটা মোটামুটি এটা ধাৰণা দি পেলাই ক'লে যে এই মানুহখিনিৰ মাজত শিক্ষা প্ৰচাৰ হ'ব লাগে, সেইকাৰণে আমি আমেৰিকান বেপ্টিষ্ট মিছনক আমি বিচাৰিছোঁ, ইয়ালৈ আহিব লাগে, আৰু তাৰ বাবে আমি তেওঁলোকৰ ভৰণ পোষণৰ 1000 টকা দিম, আৰু এটা প্ৰেছ প্ৰতিষ্ঠা কৰিবৰ কাৰণে আৰু 1000 টকা দিম। হয়, এইটো কৈছিল জেনকিনছ, ফ্ৰান্সিছ জেনকিনছ। হয়, সেইমতে 1835 খ্ৰীষ্টাব্দত গৈ আমেৰিকা পালেগৈ প্ৰস্তাৱটো। আৰু আচৰিত কথা, মানে এইটো ঘটনাক্ৰমে সেই সময়ত আমেৰিকান বেপ্টিষ্ট মিছনৰ বৰ্ডৰ মিটিং বহিছিল, যে এতিয়াৰ পৰা কি কৰিব, যে তেওঁলোকে এই যিবিলাক ঠাইত এতিয়াও তাত খ্ৰীষ্ট ধৰ্ম হোৱা নাই, বিশেষকৈ এই ইষ্টাৰ্ণ ইণ্ডিয়া, নৰ্থ ইষ্ট ইণ্ডিয়া, উত্তৰ পূব ভাৰত বা চীন ভাৰতৰ এই সীমান্ত অঞ্চল, এইবিলাক এই ভিতৰুৱা ঠাইবিলাকত তেওঁলোকে যাব। গতিকে এইটোকে প্ৰস্তাৱ পাই অতি সাদৰে এখন, আৰু লগে লগে মলমেনত থকা ব্ৰহ্মদেশৰ মিছনলৈ লিখিলে যে তোমালোকে ইমিড অতি সোনকালে দুজন পঠাই দিয়া। দুজন ছিলেক্ট নিৰ্বাচিত কৰিলে, এজন হ'ল নেথান ব্ৰাউন, এজন অলিভাৰ টি কাৰ্টাৰ। এই দুজন কিয় কৰিলে? অলিভাৰ টি কাৰ্টাৰে এই প্ৰিণ্টিঙৰ লগত খুব তেওঁ জড়িত, ছপাখানাৰ লগত, ইষ্টাৰ্ণ প্ৰিণ্টিং, এই পূৰ্বদেশীয় ভাষাৰ লগত, আৰু নেথান ব্ৰাউনে চান ভাষাৰ সম্বন্ধে তেওঁ বিশেষজ্ঞ। হয়, আৰু তেওঁলোকৰ ধাৰণা আছিল যে চান ভাষা যিটো, সেইটো আচলতে অসম উত্তৰ পূব অঞ্চলত সেইটোৱে চলিব, ব্ৰহ্মদেশত যিটো চলি আছে, গতিকে তেওঁলোকৰ কোনো অসুবিধা নহ'ব, এনেকুৱা ধাৰণা। আৰু আহি সেইমতে 1835-36ত আহি পালেহি, কলিকতা পালেহি। কলিকতা আহি পোৱাৰ পিছত 4 মাহ এটা বিপদ সংকুল ব্ৰহ্মপুত্ৰৰ নি ভটিয়াই আহি শদিয়া পালেহি। হয়, কাৰ্টাৰ ব্ৰাউন। হয়, শদিয়া কিয় ল'লে, সেইটো এটা কথা, যে ইমানবোৰ ঠাইতে শদিয়া কিয় নিৰ্বাচিত কৰিলে? যে শদিয়াত খামটিসকল বাস কৰে আশে পাশে, তে খামটিৰ লগত চানসকলৰ ভাষাৰ এটা সম্পৰ্ক আছে বুলি তেওঁলোকে ধাৰণা কৰিছিল। আৰু তাতোতকৈ ডাঙৰ কথা, তেওঁলোকে মূল উদ্দেশ্য হ'ল যে শদিয়াত খোপনি পুতি চীন দেশলৈ যোৱাৰ এইটো যিটো তেওঁলোকৰ এটা গোপন এটা হাবিয়াস, যে আচল উদ্দেশ্য চীনলৈ যাব, তাৰ কাৰণে শদিয়া হ'ব এটাতকৈ উপযুক্ত ঠাই। তাতে গতিবিধি নিৰীক্ষণ কৰি মিছনেৰীসকলে কি কৰিব, যে ইষ্ট ইণ্ডিয়া কোম্পানীৰ তেওঁলোকৰ বণিকসকলৰ লগত একো চীন দেশলৈ এটা এই যিটো পথ, হা, যিটো স্থলপথেদি যাত্ৰা কৰিব। এয়া হ'ল তেওঁলোকৰ আগমন। আৰু সেইমতে জেনকিনছে তেওঁ সকলো ধৰণৰ প্ৰতিশ্ৰুতি ৰক্ষা কৰিলে। পিছত কৈছে যে ইমান ভাল মানে সহযোগিতা আৰু কাৰো পৰা পোৱা নাই, ভাৰতবৰ্ষ কোনো ঠাইত কোনো স্থানীয় প্ৰশাসনে এনেকুৱা সাহায্য দিয়া নাই যিটো আমেৰিকান বেপ্টিষ্ট মিছনক দিছে। এইটো এটা মন কৰিবলগা। যিয়ে নহওক, 1836ত শদিয়া মিছন আৰম্ভ হ'ল। মিছন আৰম্ভ হোৱাৰ কিছুদিনৰ পিছতে, প্ৰায় 30 বছৰ পিছত, এটা খামটিসকলৰ বিদ্ৰোহ হ'ল, চিংফোসকলৰ বিদ্ৰোহ হ'ল। চিংফো বিদ্ৰোহ, জেমছ আদামছ নামৰ এজন ব্ৰিটিছ বিষয়াসকলে কেইবাজনো নিহত হ'ল। গতিকে এইবাৰ মিছনাৰীসকল তাৰ পৰা নামি আহিল জয়পুৰলৈ। জয়পুৰলৈ আহিল 1839-1839ত। কিন্তু তাতো বেমাৰ আজাৰ ইমান বেছি, তেওঁলোকে জোৰলা কৰিলে, তাৰপিছত তেওঁলোকে জয়পুৰ, মানে জয়পুৰ মানে ঠিক বৰ্তমান অৰুণাচল আৰু অসমৰ সীমা, সীমা সেই ঠাইখিনিৰ নাম জয়পুৰ। জয়পুৰ, ছাৰ মই এইখিনিতে আৰু এটা কথা আপোনাক সুধিব বিচাৰিছোঁ,
আপুনি আগতে যিটো কৈছিলে যে 1000 টকাকে দিয়াৰ যিটো ব্যৱস্থা কৰিছিলে, সেইটো মাহিলী 1000 টকাকে তেওঁ নহয় এইটো মেণ্টেন, এইটো বছৰেকীয়াই হ'ব, বছৰেকীয়া বছৰেকীয়া, আৰু বছৰেকীয়া 1000 টকাও বহুত অঁ কম টকা তেতিয়া নাছিলে দিনত তেতিয়া বহুত দিনত, বহুত বহুত টকা পইচা, আছিলে। আৰু ইতিমধ্যে তেওঁলোকৰ প্ৰেছাৰ সেইকাৰণে দিছিলে, কাগজ পত্ৰ লৈ আনিছে হয় আৰু প্ৰেছাৰ দিলেই টকা দিছে, কাৰণ হয় সেইখিনি পইচা বহুত তেতিয়াৰ দিনত হয় হয় সেয়া। গতিকে আৰু ভৰণ পোষণৰ কাৰণে মই পিছত ক'ম যে কেনেকৈ অৰুণোদয় কিমান খৰচ হৈছিল, মই পিছত এইটো হয় উলিয়াম। হয় যিয়ে নহওক, এই জয়পুৰত, ইমানেই বেছি বেমাৰ আজাৰ হ'ল যে থিতাপি থাকিব নোৱাৰিলে, তাৰপিছত ঠিক কৰিলে যে না নহয় এতিয়া আৰু আমি ইয়াত নহয়, আমি যথাক্ৰমে ভৈয়ামলৈ নামি যাম, উজনি, মধ্য আৰু নিম্ন অসম, লোৱাৰ অসমলৈ গৈছোঁ, ফলত মিছনেৰীবিলাক সিঁচৰিত হৈ গ'ল। তাৰে এটা দল আহিলে শিৱসাগৰলৈ 1841-ত, আৰু তেওঁলোকে তাতেই প্ৰেছ স্থাপন কৰিলে পুনৰ, আমেৰিকান বেপ্টিষ্ট মিছন প্ৰেছ, তাৰ মূল মানুহ আছিল দুজন, নেথান ব্ৰাউন আৰু অলিভাৰ টিকাট, কিন্তু তেওঁলোকৰ এটা ধাৰণা আছিলে যে তেওঁলোকে চান ভাষাত প্ৰচাৰ কৰিব, কিন্তু দেখিলে যে সেইটো নহয়। আৰু ইতিমধ্যে আৰু এটা ডাঙৰ কথা হ'ল যে সেই সময়ত অসমত বাংলা ভাষা চলিছিল, কাৰণ ইংৰাজসকল যেতিয়া আহিল তেওঁলোকে অসমৰ পৰা অসমীয়া ভাষা আঁতৰাই তাত বাংলা ভাষা প্ৰতিষ্ঠা কৰিল, এইটো তেওঁলোকৰ নিজৰ সুবিধাৰ বাবে, কাৰণ বংগদেশৰ পৰা যিখিনি তেওঁলোকে মানুহ আনিছিল সেইবিলাক বঙালী আছিল, গতিকে ইতিমধ্যে তেওঁলোকৰ এটা প্ৰস্তুত থকা এটা প্ৰশাসনীয় গাঁথনি আছিলেই, আনিলে। আৰু তাত দেখিলে, আৰু তেওঁলোকৰ মাজত এটা খুব প্ৰভাৱশালী গোষ্ঠীয়ে তেওঁলোকক এটা কথা স্পষ্টভাৱে বুজাবলৈ সমৰ্থ হ'ল যে আচলতে অসমীয়া বুলি কোনো ভাষা নাই, বঙালীৰ এটা অপভ্ৰংশ, গতিকে তথাকথিত অসমীয়া ভাষাহে, এইটো কোনো তাৰ কোনো ৰুট নাই, কোনো উৎস নাই। তেনে অৱস্থাত অসমত বাংলা ভাষাৰ প্ৰচলন 1836-72 36 বছৰ কাল অসমত অসমীয়া ভাষা নাছিল, বাংলা ভাষা। গতিকে এতিয়া দেখিলে যে এই ভাষাৰ ক্ষেত্ৰতো এটা অসুবিধা আহি গ'ল যে অসমৰ স্থানীয় ভাষাৰ খালি বাংলা ভাষা প্ৰৱৰ্তন হৈছে, কিন্তু তেওঁলোকৰ যিটো প্ৰেছত 4টা ভাষাত কাম চলিছিল, ইংৰাজী, চান, বাংলা, অসমীয়া, এই 4টা বেলেগ বেলেগ তেওঁলোকৰ এইবিলাক টাইপ আছিল, এই 4টা ভাষাত তেওঁলোকে কাম কৰিবলৈ বিচাৰিছিল। কিন্তু তেওঁলোকে এটা কথা গম পালে যে আচলতে যদি সঁচাকৈ ধৰ্ম প্ৰচাৰ কৰিব লাগে তেতিয়াহ'লে স্থানীয় মানুহক স্থানীয় ভাষাত প্ৰচাৰ কৰিব লাগে, স্থানীয় ভাষাত প্ৰচাৰ কৰিব লাগিব, কাৰণ নহ'লে তেওঁলোকৰ ধৰ্ম প্ৰচাৰৰ কোনো উদ্দেশ্য সফল নহ'ব নহ'ব। আৰু সেইকাৰণে পিছত আছাম মিছনত 1851 ৰেকৰ্ডত কৈছে যে ভগৱানৰ যি আচাৰ্য যি বাণী সেইটো মানুহে নিজৰ নিজৰ ভাষাত শুনিব লাগিব, ব্ৰহ্মদেশৰ মানুহে বাৰ্মী ভাষাত, বাংলাদেশৰ মানুহে বাংলা ভাষাত, আৰু অসম দেশত অসমীয়া ভাষাত, এইটো হ'ল তেওঁলোকৰ নীতি। গতিকে তেওঁলোকে দেখিলে যে নহয়, অসমীয়া ভাষাটোক পুনৰ জীৱিত কৰিব লাগিব বিজ্ঞানসন্মতভাৱে, এনেধৰণে প্ৰতিষ্ঠা কৰিব লাগিব যাতে তাত পাঠ্যপুথি, তাৰ ব্যাকৰণ, অভিধান, এনেধৰণৰ আৰু বিভিন্ন খ্ৰীষ্টীয় ধৰ্মৰ গুৰুসকলৰ, ছেইণ্টসকলৰ তেওঁলোকৰ জীৱনী বা স্তুতি গীত, এইবিলাক অসমীয়াত প্ৰস্তুত কৰিব লাগিব। আৰু তাৰ কাৰণে ঘাইকৈ নেথান ব্ৰাউন, নেথান ব্ৰাউনে এই ক্ষেত্ৰত একেবাৰে আৰম্ভণিৰ পৰাই তেওঁ শিৱসাগৰত তেওঁলোকৰ ভেটি স্থাপন কৰি এইটো আৰম্ভ কৰিলে। আৰু এটা কথা মই সুবিধা পাওঁতে কৈ থওঁ যে 19শ শতিকাত অসমত যিটো ভাষা, যিটো আমি খ্ৰীষ্ট ধৰ্মৰ ভাষা বুলি কওঁ, ভাষা সাহিত্য, সেইটোত 3জন মানুহৰ উপৰিসীম বৰঙণি আছে, মিছনেৰী, আমেৰিকান বেপ্টিষ্ট মিছন, তাৰে দুজন, এজন হ'ল নেথান ব্ৰাউন, আনজন ডক্টৰ মাইলছ ব্ৰনছন, তৃতীয়জন স্থানীয় নিধি লেভি ফাৰৱেল, তেওঁ হ'ল অসমৰ প্ৰথম অসমীয়া ধৰ্মান্তৰ হোৱা লোক, হিন্দু ধৰ্মৰ পৰা খ্ৰীষ্ট ধৰ্মলৈ ধৰ্মান্তৰ হোৱা মানুহজনৰ নাম নিধিৰাম, পিছত খ্ৰীষ্ট ধৰ্মমতে নিধি লেভি ফাৰৱেল, তেওঁ জয়পুৰত তেওঁ কনভাৰ্ট কৰিছিলে, এইটো হ'ল 1840-ৰ তেনেকুৱা মানে হ'ব। সেই মানুহজন লগত ব্ৰাউন আৰু ব্ৰনছন এইকেইজনে
সমগ্র অসমীয়া এই সময়ছোৱাৰ যিমান কিতাপ বা যিমান ধৰণৰ পাঠ্যপুথি বা ভাষাতত্ত্বৰ বিষয়ে গ্ৰামাৰ বা অভিধানিক কাম কাজ বা জীৱন সকলো ধৰণৰ সাহিত্য এই তিনিজন মানুহৰ অৱদান বুলি আমি ক'ব পাৰোঁ। এইটো হ'ল অসমত আমেৰিকানসকলৰ বেপ্টিষ্ট মিছনৰ আগমন। আগমন কিন্তু এইখিনিতে এটা কথা আকৌ ক'বই লাগিব যে সেই সময়ত সমান্তৰালভাৱে ইংৰাজসকল অহাৰ যেতিয়াই মিছনেৰী আহিছিল তেতিয়াই অসমীয়া ভাষাই নিজৰ মৰ্যাদা হেৰুৱালে আৰু সেই সময়ত তাৰ পৰৱৰ্তী সময়ত আনন্দৰাম ভেটিকাল ফুকন যিজন অসমীয়া নৱজাগৰণৰ এজন পুৰুধা ব্যক্তি বুলি আমি পুৰুধা ব্যক্তি বুলি আমি জানো সেই মানুহজনৰ নেতৃত্বত এটা আন্দোলন গঢ়ি উঠিছিল। সেইটো কিয়? অসমত অসমীয়া ভাষা পুনৰ প্ৰতিষ্ঠা। আৰু আচৰিত ধৰণে ঘটনাক্ৰমে আমেৰিকান বেপ্টিষ্ট মিছন তাৰ লগত জড়িত হৈ গ'ল। হয়, তেওঁলোকৰ উদ্দেশ্য আছিল বেলেগ, কিন্তু ব্ৰাউনে নিজে অসমীয়া ভাষাটো খুব ভাল পাইছিল। হয়, তেওঁ নিজে স্বীকাৰ কৰিছিল যে এইটো আচলতে সম্পূৰ্ণ স্বতন্ত্ৰ ভাষা, প্ৰাচীন সংস্কৃতৰ পৰা উৎপত্তি হৈছে আৰু তেওঁৰ নিজৰ ভাষাৰ লগত ইয়াৰ মানে ভাষাৰ এই দুয়োটাৰ মাজত তেওঁ এটা মানে বহু ক্ষেত্ৰত মিল দেখে আৰু তেওঁ ক'বলৈ বৰ ভাল পায়। ব্ৰাউনে ভাষাটোৰ প্ৰতি তেওঁৰ এটা খুব এটা ভাল এটা খুব শ্ৰদ্ধা আছিলে। হয়, কিন্তু তাৰ বিপৰীতে আকৌ আন এজন মিছন ৰবিনছন, তেওঁ আমেৰিকান বেপ্টিষ্ট মিছনৰ নহয়, তেওঁ শ্ৰীৰামপুৰৰ লগত যায়, তেওঁ আকৌ অসমীয়াৰ ঘোৰ বিৰোধী। তেওঁতো কয়েই যে এইটো বাংলাৰ অপভ্ৰংশ। গতিকে দুটা একে সময়তে দুটা শক্তিয়ে কাম কৰিছিল, এটা অসমীয়াৰ সপক্ষে আৰু এটা অসমীয়াৰ বিপক্ষে। বিপক্ষে। গতিকে এই কথাবিলাকৰ মাজত এই বেপ্টিষ্ট মিছন, আমেৰিকান বেপ্টিষ্ট মিছনৰ যিটো অৱদান অসমীয়া ভাষাৰ পুনৰ প্ৰতিষ্ঠা, সেইটো এটা বেলেগ অধ্যায় আৰু সেইটো বিষয়ে আকৌ বহুত বিতং কথা পতাৰ অৱকাশ আছে। হয়, সেইটো বিষয়ে আমি কথা পাতিব লাগিব। এতিয়া ইয়াৰ পটভূমিত 1846 খ্ৰীষ্টাব্দৰ জানুৱাৰীত অৰুণোদয় কাকতৰ জন্ম হ'ল বেপ্টিষ্ট মিছন প্ৰেছৰ পৰা, শিৱসাগৰৰ পৰা। আৰু প্ৰায় কিমান বছৰ, প্ৰায় 36 বছৰ, প্ৰায় 36 বছৰ ধৰি এই কাকতখন অসমত চলি আছিল, যিখন অসমীয়া ভাষাৰ প্ৰথম কাকত আৰু যিখনে অসমীয়া সাংবাদিকতাৰ দুৱাৰ মুকলি কৰিছিল। ছাৰ, এতিয়া মোৰ মানে প্ৰথম প্ৰশ্নটো আপোনাৰ ওচৰত, এই যে শিৱসাগৰত যিটো বেপ্টিষ্ট মিছন প্ৰেছ বহুৱালে, এইটো ছাৰ কিমান চনত বহুৱালে? সেইটো 1841 আহিলোতো, 41 আহি পেলাই লগে লগে প্ৰেছ লৈয়ে আনিছে তেওঁলোকে। হয় হয়, আনি তেওঁলোকে লৰালৰিকৈ কাম আৰম্ভই কৰিছে, কাৰণ ইতিমধ্যে শদিয়া জয়পুৰৰ যিবোৰ আধাৰুৱা কাম, সেই কামখিনি তেওঁলোকে, কাৰণ ইয়াত আহি পেলাই তেওঁলোকে শিৱসাগৰ আকৌ শিৱসাগৰৰ বিমৰণো দিছে, শিৱসাগৰ চহৰখন তেওঁলোকৰ বৰ পচন্দ হৈছে। হয়, ইয়াৰ বৰ সুন্দৰ, চফাল, ধুনীয়া পুখুৰী, 30 ফুটমান দ, প্ৰায় প্ৰকাণ্ড এখন পুখুৰী, ফটিকৰ নিচিনা নিৰ্মল পানী, কেওফালে দৌল দেৱালয় আছে আৰু শিৱসাগৰ চহৰখন বৰ ভাল। গতিকে তেওঁলোকে থাকিও ইয়াত বৰ ভাল পাইছে, তাতে তেওঁলোকে মিছন স্থাপন কৰিলে, তাতে প্ৰেছো স্থাপন কৰিলে আৰু শিৱসাগৰ ইজ এ ভেৰি আইডিয়েল প্লেচ ফৰ মিছনেৰী ৱৰ্কছ বুলি কৈছে, যে মিছনেৰীসকলৰ কাম কাজৰ কাৰণে শিৱসাগৰ বৰ আদৰ্শ স্থান বুলি কৈছে। আৰু এটা কথা ইমানেই ভাল পাইছিলে যে এসময়ত ঠিক হৈছিলে যে নহয়, বেপ্টিষ্ট মিছন প্ৰেছটো ইয়াৰ পৰা লৈ যাওঁ, গুৱাহাটীলৈ লৈ যাওঁ। তেতিয়া নেথান ব্ৰাউনে ইয়াৰ দুঘোৰ বিৰোধিতা কৰিছিলে যে ভৱিষ্যতে যদি অসমীয়া বুলি কিবা থাকে ইয়াতে থাকিব, কাৰণ সমগ্ৰ অসম বাহিৰৰ মানুহে ভৰি পৰিব। এইটো প্ৰায় কিমান দিনৰ আগতে কৈছিলে, আজি কিমান বছৰ আগতে কৈ গৈছে, কিমান দূৰদৰ্শী মানুহ, যে কিবা যদি অস্তিত্ব থাকে তাতে থাকিব, নহ'লে সমগ্ৰ নামনি অসম বাহিৰৰ মানুহে ভৰি পৰিব আৰু তেতিয়া অসমৰ অসমীয়া ভাষাৰ হয়তো অস্তিত্বলৈ সংকট হ'ব পাৰে। কিবা যদি কৰিব লাগে ইয়াৰ পৰাই কৰিব লাগিব, প্ৰেছটো উঠাই নিয়া মানে আমাৰ সকলো কাম কাজ ইয়াৰ পৰা আমি বন্ধ কৰি দিয়াৰ নিচিনা হ'ব। এইটো বৰ গুৰুত্বপূৰ্ণ ছাৰ। সেই সময়ছোৱাত ধৰক প্ৰায় 5 বছৰমান আমি এনেই ধৰিব পাৰোঁ যে 5 বছৰমান তেওঁলোকে প্ৰেছৰ কাম কৰিছিলে। সেই 5 বছৰমানত কিমান তেওঁলোকে কি কি কিতাপ প্ৰকাশ কৰিছিলে, তেনেকুৱা ধৰণৰ কোনো ৰেকৰ্ড পোৱা যায় নেকি বাৰু? আছে আছে, তেওঁলোকে প্ৰথম প্ৰায় বুৰঞ্জী উলিয়াইছিলে নেকি? নহয়, বুৰঞ্জী নহয় ছাৰ, গ্ৰামাৰৰ গ্ৰামাৰ উলিয়াইছিলে, ব্ৰনছনে উলিয়াইছিলে পিছত। হয়, আৰু প্ৰথম প্ৰায় মাজে মাজে মানে টেক্সট বুক ব্ৰাউনছন মেথন ব্ৰাউনৰ প্ৰস্তুত কৰিছিলে, তাত স্কুলত কি মোৰ পাঠ্যপুথি,
স্কুলত পাঠ্যপুথিবিলাক তেওঁলোকে সেইটো প্ৰস্তুত কৰিছিলে, আৰু তাতকৈও আৰু কিছুমান বস্তু তেওঁলোকে প্ৰস্তুত কৰিছিলে, বিশেষ গ্ৰামাৰ কৰিছিলে, গ্ৰামাৰ হয় মাইল ব্ৰনছনে কৰিছিলে, মাইল ব্ৰনছন হয়, তাৰপিছত ভকেবুলাৰী এইবিলাক মানে মানুহৰ যিটো উচ্চাৰণ সম্বন্ধীয় যিবিলাক হেৰি সেইবিলাক প্ৰস্তুত কৰিছিলে, হয় বিভিন্ন গ্ৰন্থ তেওঁলোকে উলিয়াইছিলে অসমীয়া ভাষাত, এইটো কাৰণে যে প্ৰতিষ্ঠা কৰিবৰ কাৰণে যে অসমীয়া ভাষাটোৰ ন্যায্যতা মানে ষ্টেণ্ডাৰ্ডাইজেশ্যন সেইটো উদঘাটন কৰিবৰ কাৰণে হয় হয় বিভিন্ন ধৰণৰ, আৰু প্ৰথমে তেওঁলোকে উলিয়াই তেওঁলোকে যিবোৰ স্কুল পাতিলে, স্কুল পাতিলে নহ'ব নহয় কি পঢ়োৱাব, তাৰ কাৰণেতো কিতাপ পত্ৰ লাগিলে, পঢ়াশলীয়া পুথি লাগিব, সেইবিলাক প্ৰস্তুত কৰিছে, আৰু সেইটোৰ লগত বিভিন্ন ধৰণৰ এইবিলাক বাকীবিলাক বুৰঞ্জীমূলক বা জীৱনীমূলক বা তেওঁলোকৰ পাঠ্যপুথি সংলগ্ন যিবিলাক কথা সেইবিলাকৰ কাৰণে আকৌ বেলেগ বেলেগ কিতাপৰ প্ৰয়োজন হ'ল, হয় সেই গোটেইবিলাক ইয়াতে ছাপা হয়। মই কৈছোঁ নহয় চাৰিটা ভাষাত কৈছে, হয় যে এওঁলোকে অসমীয়া ভাষাত ইংৰাজী ভাষাটো প্ৰয়োজন তেনেকৈ নাছিলেই, হয় গতিকে এইটোৰ ওপৰত গুৰুত্ব দিছে, স্থানীয় যিবিলাক মানুহ শিকাই বুজাই লৈছে কেনেকৈ চলাব লাগে, প্ৰেছ চলাব লাগে কেনেকৈ, কেনেকৈ আখৰ বাচিব লাগে, এইবিলাক এই কথাবিলাক এই সময়ছোৱাত তেওঁলোকে শিৱসাগৰৰ পৰা আৰম্ভ কৰিছিল, আৰু এই ক্ষেত্ৰত আটাইতকৈ মূল মানুহজন আছিল নেথান ব্ৰাউন, তাৰপিছত আহিল মাইল ব্ৰনছন, আৰু তেওঁলোকৰ মাজত আটাইতকৈ বেছি সহযোগিতা, আটাইতকৈ বেছি কাম কৰিছিল নেধি লেভি ফাৰৱেলে। হয় ছাৰ, এইখিনিতে আৰু দুটামান প্ৰশ্ন, এটা হৈছে যে আমি এনেই শুনিবলৈ পাইছিলোঁ যে এই প্ৰেছটো আমাৰ দিখৌৰ কাষত বহুৱা স্থাপন কৰা হৈছিলে নহয় জানো, তেনেকুৱা দিখৌৰ কাষত দিখৌৰ কাষত কৰিছে নহয়, আৰু ছাৰ এই সময়ছোৱাত ঠিক 1840 চনত শিৱসাগৰ চৰকাৰী আমাৰ যিখন বিদ্যালয় সেইখন স্থাপন হৈছিলে বুলি আমি পাওঁ, গতিকে হয়তো তেওঁলোক তাৰ লগতো জড়িত হৈ নিশ্চয় নিশ্চয়, কাৰণ মই গতিকে ইতিমধ্যে তেওঁলোকক কিয় আনিছিলে, তেওঁলোকক শিক্ষা প্ৰসাৰৰ কাৰণে আনিছিলে, আনিছিলে হয়, ধৰ্ম প্ৰচাৰটো গৌণ আছেই, হয় কিন্তু চৰকাৰী মূল বক্তব্য হ'ল যে তেওঁলোকে অসমত শিক্ষাৰ প্ৰসাৰ কৰক, মিছনেৰীবিলাকে বিভিন্ন স্কুল প্ৰতিষ্ঠা কৰিলে, হয় গতিকে ইতিমধ্যে গুৱাহাটীৰ পিছতে শিৱসাগৰখনেই বোধহয় প্ৰথম স্কুল হ'ব, প্ৰথম সেইখন কলেজৰ পিছত উজনি অসমত প্ৰথম স্কুল, গতিকে তেওঁলোকৰ অৱদানটো আৰু তাৰ লগত স্থানীয় যিসকল বিদ্যুৎ লোক সেইখন জড়িত হৈ পৰিছে। হয় আৰু এটা ছাৰ, এতিয়া এইখিনিতে আহিলে যেনেকৈ আপুনি ক'লে যে নিধিৰাম তেখেতে পিছত বহুত বেছি জড়িত হৈ পৰিছিলে, নাথান ব্ৰাউন, অলিভাৰ্টি কাটাৰ বা আৰু আমাৰ মাইলছ ব্ৰনছন, তেখেতলোক প্ৰকৃতাৰ্থত তেওঁলোক আমেৰিকান আছিল নে নাই তেওঁলোক কনভাৰ্টেড হোৱা মানুহ আছিল, তেনেকুৱা ধৰণৰ কিবা বিৱৰণ পোৱা যায় নহয়, ইয়াত যিসকল মূল হয় শেহলৈকে প্ৰায় 19 শতিকাৰ শেহলৈকে প্ৰায় 20 জন মিছনেৰী আছিল, হয় এই 20 জন মিছনেৰী যিটো আমাৰ জীৱনী আমি দেখিছোঁ, পিছত আমি ইয়াৰ তথ্য পাইছোঁ, সেই তথ্যখিনি আমাৰ হাতত আছে, আমি সেই তথ্যমতে আমি দেখিছোঁ যে বেছিভাগেই জন্ম আমেৰিকাত, হয় বেছিভাগৰ জন্ম আমেৰিকাত, আৰু কিছুমানে আকৌ আমেৰিকালৈ ঘূৰি গৈ তাতে তেওঁলোকৰ মৃত্যু হৈছিল, হয় আৰু আন কিছুমানৰ ইয়াত ইয়াত আকৌ মৃত্যু হ'ল, এই গতিকে আমি দেখিছোঁ যে ইয়াৰ বেছিভাগ মানুহ যিখিনি মানুহ আপুনি কৈছে সেই মানুহখিনি কিন্তু বেছিভাগেই আমেৰিকান, কাৰণ এইটো হ'ল আমেৰিকান বেপ্টিষ্ট মিছন, হয় এইটো ঘাইকৈ এটা প্ৰতিষ্ঠান হেৰি, এইটো পন্থী হেৰি, হয় এইটো কেথলিক নহয়, হয় তেওঁলোকে বেছিভাগেই মানে প্ৰায়ভাগেই তেওঁলোকে আমেৰিকাত জন্ম হৈছে, আৰু সেই সূত্ৰৰ পৰা আমি ক'ব পাৰোঁ যে আপুনি যিটো কথা কৈছে কনভাৰ্টৰ ক্ষেত্ৰত নিধি লেভিৰ নিচিনা ফাৰৱেলৰ নিচিনা আছে আৰু দুই চাৰি আছে মানুহ, কিন্তু তেওঁ আছিল আটাইতকৈ বেছি মানে প্ৰমিনেণ্ট মানে খুব হেৰি, মই এটা দুটামান উদাহৰণ দিওঁ, অলিভাৰ টি কাৰ্টাৰ, হা এই মানুহজন লেক্সিংটন নামৰ মাছাচুচেটছত জন্ম হৈছিল 19 মাৰ্চত 1811ত, হয় ব্ৰাউন, নেথান ব্ৰাউন যাৰ কথা মই বাৰে প্ৰতি কৈ আছোঁ, তেওঁ হ'ল নিউ ইপছুইচ, নিউ হেমস্ফিয়াৰত জন্ম হৈছিল June 22, 1807 তে মই আপোনাৰ মানে জ্ঞাতাৰ্থে জনাইছোঁ, আৰু এজন অতি জড়িত মানুহ তেওঁ আকৌ গৈ পেলাই ইয়াকোহামাত ঢুকালেগৈ, গৈ জাপানত ঢুকালে, তাৰপিছত এই ব্ৰাউনৰ কথা মই কৈছোঁ, আৰু এইজন আকৌ লণ্ডনত টি কাৰ্টাৰ ঢুকালে, লণ্ডনত ঢুকালেগৈ, সেই তেওঁ 1881 খ্ৰীষ্টাব্দত, হয় তাৰপিছত এপলটন ডেনফৰ্ড হ,
এইজনে একাকীখন মাছাচুচেটছত জন্ম হৈছিল 4 জানুৱাৰী 1811। তেওঁ এসময়ত তেওঁ আছিল US আৰ্মিত কেপ্টেইন আছিল, আৰু 1864-ত তেওঁৰ কি হ'ল, মৃত্যু হ'ল। ঠিক তেনেদৰে আৰু এজন স্যামুৱেল হোৱাইটনিং, স্যামুৱেল এম হোৱাইটনিং, সেইজনৰো মাছাচুচেটছত জন্ম জুন 22, জুন 25, 1825। আৰু সেইজন তেওঁ আমেৰিকাত ঢুকালৈকে 52 বছৰ, তাৰিখটো হ'ল 1878। ঠিক তেনেধৰণৰ আৰু এজন উইলিয়াম ৱাৰ্ড, সেইজন আৰু এজন বিশিষ্ট লোক ইয়াৰ লগত জড়িত। তেওঁ জন্ম হৈছিল 28 আগষ্টত 1821-ত আমেৰিকাত জন্ম হৈছিল, আৰু তেওঁৰ মৃত্যুটোৰ তথ্যটো ইয়াত নাই। ঠিক তেনেকৈ সুচান ৱাৰ্ড, তেওঁ বেচেল টাউনত জন্ম হৈছিল 5 ফেব্ৰুৱাৰীত 1822-ত, আৰু তেওঁ আচলতে কলিকতাত ঢুকালে 1884। আৰু এজন হ'ল এডৱাৰ্ড ক্লাৰ্ক, এইবোৰ চব অৰুণোদয়ৰ লগত জড়িত জড়িত। কম তেওঁ জন্ম হৈছিল নৰ্থ ইষ্ট নিউয়ৰ্কত 25 ফেব্ৰুৱাৰী 1830-ত, আৰু তেওঁৰ অসমতে বহু বছৰ থাকিল, প্ৰায় 1866 খ্ৰীষ্টাব্দলৈকে তেওঁ আছিল, 86 খ্ৰীষ্টাব্দলৈকে তেওঁ মৃত্যু আমেৰিকাতে হৈছিল। আৰু গৰ্ণি, এ কে গৰ্ণি, যিজন শেষ বুলি কোৱা হয় অৰুণোদয়ৰ লগত জড়িত মানুহ, তেওঁৰ আমেৰিকাত জন্ম 29 মে'ত 1845-ত। আৰু গতিকে আমি দেখিবলৈ পাওঁ যে এই গোটেই মানুহখিনি যিসকল অতি বিশিষ্ট লোক আমেৰিকান বেপ্টিষ্ট মিছনৰ, বিশেষকৈ অসমীয়া ভাষা সাহিত্যৰ ক্ষেত্ৰত যিসকলৰ অৰিহণা অতি বেছি, মাইল ব্ৰনছনো আছে ইয়াৰ ভিতৰত, গোটেইখিনি প্ৰায় আমেৰিকাত জন্ম। সেইটো এটা আপোনাৰ যিটো প্ৰশ্ন, উত্তৰ মই সেইটো, কাৰণ তাৰমানে এটা স্বাভাৱিক এটা প্ৰশ্ন এইটো, হয়তো আছে কিন্তু নেধি লেভি ফাৰৱেলৰ নিচিনাকৈ ইমান বেছি অৰিহণা স্থানীয় হেৰি নাছিলে, আছে ইমান বেছি নহয়, গতিকে বেছিভাগেই হ'ল আমেৰিকা। ছাৰ আমি এতিয়া এইটো এটা ডাঙৰ বহুখিনি কথা, প্ৰথমৰ আৰম্ভণিৰ কথাখিনি আমি আলোচনা কৰিলোঁ। এতিয়া আমি ইতিমধ্যে আমাৰ মূল যি লক্ষ্য তেওঁলোকৰ আছিল সেই কথাও আমাৰ প্ৰকাশ হৈছে অলপ, কিন্তু হয় আমি সেই বিষয়ে অকণমান আমি বিশদভাৱে আমি আলোচনা কৰিব পাৰোঁ। পটভূমিৰ কথা মই ক'লোঁ, হয় যে ইতিমধ্যে তেওঁলোকে বৰ্ডৰ মিটিঙতো ঠিক হ'ল, তেওঁলোকে ঠিক কৰিলে যে এখন আলোচনী ওলাব, আলোচনী, নাম কি হ'ব, নাম হ'ব অৰুণোদয়। অৰুণোদয় মানে ছানৰাইজ, ডে অফ মানে অৰুণ মানে আমাৰ সূৰ্যৰ উদয়, যিটো উদয় ছানৰাইজ, ছানৰাইজ মানে কি, যে সূৰ্য উদয় মানে এটা নতুন দিনৰ আৰম্ভণি, এটা নতুন দিনৰ আৰম্ভণি। কিন্তু এই নামটো আচলতে বাংলা আৰু উৰিয়া ক্ষেত্ৰতো আছিলে বুলি কোৱা, অকল ইয়াতে নহয়। তে অৰুণোদয় যেতিয়া আৰম্ভ হ'ল 1846 খ্ৰীষ্টাব্দত ওলাল, জানুৱাৰী মাহত প্ৰথম, এটা অভিনৱ বস্তু, কোনোদিন কেতিয়াও নেদেখা এটা, কোনোদিন অসমীয়া মানুহে কেতিয়াও এটা নেদেখা, যেনেকুৱা এটা বিশেষ এটা সামগ্ৰী। হয়, আৰু তেওঁলোকে যিটো উলিয়ালে প্ৰথমতে তাত এটা সৰু, বেছি নাই, 7-8 পৃষ্ঠা। এই 8 পৃষ্ঠাৰ যিখন তেওঁলোকে উলিয়ালে, সেই 8 পৃষ্ঠাৰ কাকতখনত তেওঁলোকে যিটো, যিখিনি আমি কি বুলি কওঁ, কণ্টেণ্ট মানে যিখিনি তাৰ বিষয়বস্তু, বিষয়বস্তু, সেই বিষয়বস্তু প্ৰায় 8 পৃষ্ঠাত যিমানখিনি পাৰে তেওঁলোকে সেইটো তাত অন্তৰ্ভুক্ত কৰিছে। আৰু তে অৰুণোদয় এখন কাগজ, কাকত দে ইয়াত ডিভটেড টু ৰিলিজন, চায়েন্স এণ্ড জেনেৰেল ইণ্টেলিজেঞ্চ, তাৰমানে ধৰ্ম, বিজ্ঞান, বিজ্ঞান আৰু সাধাৰণ জ্ঞান, হয়, সাধাৰণ জ্ঞানৰ প্ৰতি কি কৰা হ'ব, এই কাকতখনে কাম কৰিব, কাম কৰিব, আৰু সেই উদ্দেশ্য লৈ তেওঁলোকে এই কাকতখন উলিয়াইছিল।